नमस्कार आपुनी साय से लाइव आवर मैं जयंत माधव गोस्वामी और प्रथम जनाइछो एटा ब्रेकिंग न्यूज निर्वाचन प्राक्षण अहमर सारी खन जिलाक अशांत घोषणा करा हुसे अशांत घोषित सारी जिलात सशस्त्र बाहिनीर विशेष क्षमता आईनर म्याद बृद्धि तिनिचुकिया डिब्रुगढ़ चराइदेव और शिवसागरक अशांत अंचल घोषणा आगंतुक छमाहलै सारी जिलात बहाल थाकिब आफस्पा एक एप्रिलर पर कार्यकरी हुआ केन्द्र निर्देशना पूर्वे नागालेंडर आठ जिला बृद्धि आफस्पार समय सीमा नागालेंडर अन्य पांच जिलार एक थाना एलिको अशांत घोषणा कर निर्वाचन प्राक्षण चार जिलाक अशांत घोषणा कर अशांत घोषित चार जिला हल क्रमे तिनिचुकिया डिब्रुगढ़ चराइदेव और शिवसगर यह चार जिला सशस्त्र बाहन विशेष क्षमता आईनर म्याद बृद्धि आगंतुक छमाहल चार जिला बहाल थकिब आफस्पा एक एप्रिलर पर कार्यकरी हुआ केन्द्र एक गुरुत्वपूर्ण निर्देशना उल्लेख्य पूर्वे नागालेंडर आठ जिला बृद्धि आफस्पार समय सीमा नागालेंडर अन्य पांच जिलार एक थाना एलिको अशांत घोषणा कर गोसाईगावत चांचल्यकर घटना एकलगे दुटी शिशुर मृतदेह उद्धार धाननी पथारत रहस्यजनक अवस्थात उद्धार है निखोज दु शिशुर मृतदेह तुलसी बिलर जमुनातारी गांव धाननी पथारत उद्धार हो मृतदेह दूटा दह बसिया नूरजामाल हक और छबरिया रकिबुल शेख नाम दु शिशुर मृतदेह उद्धारक लंचल सृष्टि तीव्र चांचल्य शिशुर मृतदेह स्पष्ट आघातर चीन दुरबृत्त शिशु दुटीक हत्या कर पथारर मजद पेल सन्देह बृहस्पतिबार आबलिर निरुद्देग शिशु दूटा घटनस्थल आरक्षी उपस्थित हो दु शिशुर मृतदेह उद्धार कर मनोनोत्तर परीक्षार प्रेरण कर कोकराझार असामरिक चिकित्सालय घटना सन्दर्भ गोसाईगंव आरक्षी आरम्भ कर तदंत समग्र अंचल शोकर छाँ पड़े व्यापक चांचल्य विराज कर कारण दूटा परूटा शिशु एट शिशुर बयस दस बस आन तो शिशुर बयस छह बस बृहस्पतिबारे आबलिर निखोज दु शिशु पवित्र रमजान माहत एनेदरे अति निशंसभावे दु शिशु कोने कि हत्या करिले ताक लै एतिया तीव्र चांचल्य विराज करिसे गोसाईगावत दुटा लरा माने इने हेराइ गल आरु कब नो राति माने आनुमानिक एगारटा बारटा बजाले आम खोज विचार खोज करलो चारिओफाले तक पा ना आनुमानिक तीनटा साढ़े तीनटा बजा इने माने राति दूटा मृत्यु तो धान खेती ऊल मरी बोले अनुमान है एक नजान कब नो कि देखा पाले के मरल आम देखा पाल मैं ला दूटा मरी मैं पड़े तक के मरल क्यों मरल ये आम एक कब नो आम यू विचार जो पुलिस इतना भलक तदंत कर हल घटना तो उचित आम दोषी मैं करेक्ट कर शास्ति दु लगे और समग्र घटना इतना गभर रहस्य मजद कि कारण दु शिशुक कने लै गल पथार मजल क्य हत्या कर हल सकोखि कथा रहस्य मजद आरक्षी घटनस्थल उपस्थित तदंत चल से इतना राइजर दबी सठिक तदंतर जरिए दुरबृत्तक चिनाक्त और कठोर शास्ति विहा हक आमार सांबादिक शहीदुल हकर सहित पुनपटिया सम्प्रचारत आम संयुक्त शहीदुल अति भयंकर एक घटना पवित्र रमजान माह दुटी शिशु निखोज हल और तार पिछत मृतदेह उद्धार कर हल मृतदेह आघात चीन स्पष्ट कि तदंत कि तथ्य लाभ कर मुहूर्त हाँ जयंत आम एक कथ रमजान माह एक मर्मान्तिक घटना संघटित गोसाईगंव महकुमार तुलसीबिल अंचल और तुलसीबिल अंचल जीतक शिशु जो कल आबलि खेल पिछर मृत्यु तार पिछते शिशु दुटी विचार पर आत्मयर मानु विचार खोज करा ना तार पिछत आज राति जो चेहरी समय राति तीनटा साढ़े तीन बजा आत्मयने मानी पथार विचारी थका अवस्था धाननी पथार शिशु दूटार मृतदेह उद्धार है और इतिम्य घटन स्थल गोसाईगंव आरक्षी कुलसीबिल आरक्षी उपस्थित हो शिशु दूटार मृतदेह उद्धार कर कुलसीबिल थाना लई आई है मैं मोर सहयोगी अनुरोध जाना कुलसीबिल थाना उपस्थित आसो आम कुलसीबिल थाना ये और तीन जी दूटा मृतदेह
গাড়ীত রখা হয়েছে সেই দৃশ্য আমি আপনার দেখাম বা দেখবলে যত্ন করছো। কিন্তু এক গোসাইগাঁও অঞ্চলত মর্মান্তিক ঘটনা, এক হৃদয় বিদরক ঘটনা, এটা এনেকুৱা ধরনের ঘটনায় একেবারে জোকারি গেছে অঞ্চল খনলৈ। আর ইতিমধ্যে যেহেতু আরক্ষীয়ে ঘটনাস্থলীত উপস্থিত হয়েছিল আর ঘটনাস্থলীত উপস্থিত হয়ে আরক্ষীয়ে তদন্ত আরম্ভ করেছে কি কারণে এই শিশু দুটা খেলিবলে গই প্রাথমিক তদন্তত কি কথা সন্দেহ করেছে আরক্ষীয়ে, এয়া অপহরণ আছিল নে এয়া পূর্ব পরিকল্পিতভাবে হত্যাকাণ্ড করা হল দুই শিশু, কেনেকুৱা ধরনের সন্দেহ প্রকাশ করেছে আরক্ষীয়ে? হ্যাঁ, আমি ইতিমধ্যে আরক্ষীর লগত কথা পাতিছো। গোসাইগাঁও যেহেতু শিশু এটার গাত অলপ চিহ্ন আছে পেটর মাজত, আর সেই লই তদন্ত অব্যাহত রাখছে। আর তদন্ত খাতির হয় তদন্তর খাতিরত আরক্ষী এতিয়াও কোনো কথা প্রকাশ করা নাই। কোকরাঝার অসামরিক চিকিৎসালয়ত মনোনতর পরীক্ষার বাবে প্রেরণ করা হয় দুইটি শিশুর মৃতদেহ। আমি পুনৰ জনাইছো, এটি শিশুর বয়স 10 বছর, আনটো শিশুর বয়স 6 বছর। বৃহস্পতিবারের আবেলির পর নিখোঁজ হয়ে আছে দুইটা শিশু। বিচার খোচার করাত পুৱতি নিশা পথারর মাজত উদ্ধার করা হয়েছে। যমুনাতারীর পথারত দুই শিশুর মৃতদেহ উদ্ধার করা হয়েছে। শিশু দুটির শরীরত আঘাতর চিহ্ন স্পষ্ট হয়ে আছে আর ইয়াকে চাই কোনো দুর্বৃত্তই দুই শিশুক হত্যা করার সন্দেহ প্রকাশ করেছে। সমগ্র অঞ্চলটোতে এতিয়া তীব্র উত্তেজনায় বিরাজ করেছে। রাইজর দাবি অতি শীঘ্রে দুর্বৃত্ত করায়ত্ত করব লাগে, ইয়ার একটা উচিত তদন্ত হব লাগে, ন্যায় লাভ করব লাগে দুইটা পরিয়ালে। একটা অঞ্চলের দুটা পরিয়ালর দুই শিশুর রহস্যজনক মৃত্যু, কি কারণত এই হত্যাকাণ্ড সংঘটিত হল, কোনে এই হত্যাকাণ্ড সংঘটিত করিলে, পরিয়ালে কারোবা সন্দেহ প্রকাশ করেছে নাকি, সকলখিনি কথা এতিয়াও রহস্যর মাজতে আছে। প্রধানমন্ত্রী মোদীর সরকারি বাসগৃহত বিল গেটস, প্রধানমন্ত্রী নরেন্দ্র মোদীর সঙ্গে বিল গেটসর আলোচনা, এআই পৰা ডিজিটাল পেমেন্টসলৈকে আলোচনা করা হয়েছে। আলোচনাত স্থান লাভ করলে জলবায়ু পরিবর্তনে প্রযুক্তি স্বাস্থ্য জলবায়ু সন্দর্ভত আলোচনা করেছে। আপনি সেই কহা এআই কা মহত্ব বহুত হ্যাঁ, আর মানে তো কবি কবি মজাক মে কহতা হুম, আমার দেশ মে মা কো আই বলতে হ্যাঁ, মাতা কো বহুত সে রাজ্য মে ভাষা বলতে আই। আব মে কহতা হুম, আমার ইহা বচ্চা পেদা হতা হ্যাঁ, আই ভি বলতা হ্যাঁ, এআই ভি বলতা হ্যাঁ, ও ইতনা অ্যাডভান্স হো গয়া হ্যাঁ। আব দেখিয়ে মে কেসে উপযোগ করতা হুম, মে আপকো বতাও হুম, যেকো দেখকর আপকো ভি খুশি হোগি कि कॉमन मैन कैसे एआई का उपयोग कर सकता है। जैसे मैंने G20 में एआई का बहुत उपयोग किया, मेरे पूरे G20 का परिसर था उसमें पूरा का पूरा एआई का उपयोग करके है। सारे इंटरप्रेटर्स की व्यवस्था मैंने एआई से की। मैंने मेरे सभी ड्राइवर्स को मोबाइल फोन पर ऐप डाउनलोड करवा दिया, उसके साथ बैठे हुए गेस्ट उनको करवा दिया। मान लीजिए वो फ्रेंच भाषा जानते हैं तो ड्राइवर के पास ऐप में फ्रेंच की व्यवस्था थी, वो ड्राइवर के साथ फ्रेंच में बोलते थे, ड्राइवर अपनी लैंग्वेज में सुनता था, ड्राइवर अपनी लैंग्वेज में जवाब देता था, यानी ड्राइवर के साथ कम्युनिकेशन किसी भी लैंग्वेज में वो कर सकते थे। मैंने अभी एक प्रयोग किया, मैं काशी तमिल संगम में कार्यक्रम करता हूँ, तो काशी में तमिलनाडु के लोग आए हुए थे, तमिल भाषा मैं बोल नहीं सकता हूँ, तो मैंने एआई का उपयोग किया, मैं हिंदी में बोला और सबने मेरा भाषण तमिल में सुना एआई के द्वारा। उसी आई एम यूजिंग माई नमो ऐप और मैं एआई का बड़ा उपयोग करता हूँ और मेरे लिए पूरे देश में बहुत काम आता है। ये मेरा फोटो बूथ है, अब आप सेल्फी ले लीजिए इस पर, टेक द सेल्फी। Wow. So you can see. Wow. Not only this, since last 20 years, mere saath aapke jitne bhi photo honge, jitne bhi meri photo honge, 20 saal ki, sare is par aa jayenge.
कभी और किसी पब्लिक फंक्शन में मान लीजिए आपका एक 1/10 पार्ट दिख रहा है, तो वो फोटो में भी अगर मैं दिखता हूँ और आपका 1/10 भी दिखता है, वो भी उसको वो रिकग्नाइज करके ले आता है। तो आज टेक्नोलॉजी का कैसे उपयोग हो सकता है, और मैं मानता हूँ कि इस प्रकार के प्रयोग हमें वैल्यू एडिशन करते हैं। अब पहले क्या होता, तो मैं कहीं जाता था, फोटो मांगता था, देते थे। आज मैं कहता हूँ भाई तुम AI पर जाओ, मेरे नमो ऐप पर जाओ, फोटो बूथ में जाओ, खुद की सेल्फी ले लो, आपको आपके साथ मेरा जितना भी फोटो होगा कि कोने में आप खड़े होंगे तो मिल जाएगा। तो हमने थोड़ा रोजमर्रा की जिंदगी में लोगों की मदद करने के लिए उपयोग करना चाहिए। तो मेरी कोशिश होती है कि पहले उसको कंफर्ट लेवल देना, उसको लगना चाहिए हाँ यार ये तो मेरे काम का है। जब काम में होता है तो फिर उसको इनोवेशन करता है, वो नई चीजें जोड़ देता है। I'd love to hear your view on how India sees AI. अगर हम AI को एक मैजिक के टूल के रूप में उपयोग करेंगे तो शायद बहुत बड़ा अन्याय हो जाएगा, या AI का उपयोग अपने आलसीपन को बचाने के लिए मैं करता हूँ कि भाई मुझे किसी को चिट्ठी लिखनी है, मैं ड्राफ्ट नहीं करूँगा, मैं ChatGPT को कह दूंगा कि मेरी चिट्ठी ड्राफ्ट करके दे दो, तो ये गलत रास्ता है। मुझे तो ChatGPT के साथ कंपटीशन करना चाहिए। ब्रेकिंग न्यूज, মহানগৰী বিদ্যালয়ৰ প্ৰধান শিক্ষকক হত্যাৰ চেষ্টা, প্ৰধান শিক্ষক প্ৰাণজিত হাউডক ডেগাৰীৰে আক্ৰমণ, পদ্ম দাস নামৰ এজন লোকৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ উত্থাপন হৈছে, বিদ্যালয়লৈ গৈ থকা অৱস্থাত প্ৰধান শিক্ষকক আক্ৰমণ, চাৰিচকীয়া বাহনৰ গ্লাছ ভাঙি শিক্ষকক আক্ৰমণ, ফৰেষ্ট গেটৰ শান্তিনগৰত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা। পদ্ম দাসৰ আক্ৰমণত আহত হয় প্ৰধান শিক্ষক প্ৰাণজিত হাউড, আক্ৰমণত বাধা দিবলৈ অহা এগৰাকী মহিলাও আহত হৈছে। ঘটনা সন্দৰ্ভত নুনমাটি থানাত এজাহাৰ দাখিল কৰা হৈছে। উল্লেখযোগ্য যে পূৰ্বেও প্ৰধান শিক্ষকজনক আক্ৰমণৰ চেষ্টা চলাইছিল পদ্মই। পদ্মৰ বিৰুদ্ধে পূৰ্বে কেইবাবাৰো এজাহাৰ দাখিল কৰিছিল প্ৰাণজিত হাউডে। পদ্মৰ বিৰুদ্ধে নুনমাটি আৰক্ষীয়ে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰো অভিযোগ। এয়া অভিযুক্তৰ ফটো আমি দেখুৱাইছোঁ টিভিৰ বাওঁপিনে, আৰু ভুক্তভোগী এয়া প্ৰাণজিত হাউ টিভিৰ সোঁপিনে প্ৰত্যক্ষ কৰিছে। তেওঁ ভৰিত আঘাতপ্ৰাপ্ত হৈছে, হাতত আঘাতপ্ৰাপ্ত হৈছে, ডেগাৰেৰে উদ্যত ডেগাৰ লৈ আক্ৰমণৰ চেষ্টা চলাই গাড়ীত সোমাইছিল। গাড়ীত সোমোৱাৰ পাছত গাড়ীৰ গ্লাছ ভাঙি আক্ৰমণ কৰে প্ৰধান শিক্ষকজনক। এবাৰ এবাৰকৈ বহুবাৰ আক্ৰমণ কৰা হৈছে, সাতবাৰকৈ এজাহাৰ দাখিল কৰিছে নুনমাটি থানাত ভুক্তভোগী প্ৰধান শিক্ষক প্ৰাণজিত হাউডে। কিন্তু পদ্ম দাসৰ বিৰুদ্ধে আজি পৰ্যন্ত নুনমাটি আৰক্ষীয়ে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ। যোৱাকালি মই 8:30 বজাত ঘৰৰ পৰা মই বিদ্যালয়লৈ আহি আছিলোঁ। ঠিক সেইখিনি সময়তে পদ্ম দাস নামৰ ব্যক্তি এজনে মোক আহি অতৰ্কিতে আক্ৰমণ কৰে, আৰু তেওঁৰ বায়েকৰ ঘৰত লুকাই থোৱা ডেগাৰ এখন লৈ আহি পেলাই মোক আক্ৰমণ কৰে। আৰু তেতিয়া মই গাড়ীৰ ভিতৰত সোমাওঁ, গাড়ীখন চলাবৰ কাৰণে মই হেৰি কৰোঁ, তেতিয়া মই গাড়ীৰ গ্লাছ বন্ধ কৰি দিওঁ আৰু গাড়ীৰ দৰ্জাখন লক কৰি দিওঁ। তেতিয়া মই তেওঁৰ ডেগাৰ এখনেৰে মোৰ গাড়ীৰ গ্লাছখন সম্পূৰ্ণ ভাঙি দিয়ে আৰু মোক প্ৰাণে মৰাৰ কাৰণে চেষ্টা চলায়। তাৰপিছত মই তেখেতক ধৰিলোঁ, ধৰি পেলাই ডেগাৰখন আঁতৰাই দিলোঁ। আঁতৰাই দিয়াৰ পিছত তেওঁ মোক মানুহজন বগৰাই লৈ পেলাই খুব মানে গচকিলে, পিটিলে। গতিকে যদি আমাৰ গণতান্ত্ৰিক দেশখনত যদি এনেকুৱা যদি এজন মানুহ মাটিত দালালে, তেওঁ মাটিত দালাল কৰে। গেংষ্টাৰৰ পৰা নেতা হোৱা মুখতাৰ আনচাৰীৰ মৃত্যুৱে লৈছে নতুন পাক। মুখতাৰ আনচাৰীক বিষ খুৱাই হত্যা কৰাৰ বিস্ফোৰক অভিযোগ উত্থাপন কৰিছে পুত্ৰই। খাদ্যত বিষ মিহলাই পিতৃক হত্যা কৰাৰ অভিযোগ পুত্ৰ উমৰ আনচাৰীৰ। এই গুৰুতৰ অভিযোগ উত্থাপন কৰি ন্যায়ৰ বাবে আদালতৰ দ্বাৰস্থ হোৱাৰ হুংকাৰ মুখতাৰ আনচাৰীৰ পৰিয়ালৰ। কিন্তু মুখতাৰ আনচাৰী হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু হোৱা বুলি প্ৰকাশ কৰিছিল উত্তৰ প্ৰদেশৰ বান্দা হস্পিতালে। ইপিনে গেংষ্টাৰৰ পৰা নেতা হোৱা মুখতাৰৰ মৃত্যুৰ পিছতে বান্দাত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। গাজীপুৰ, বান্দা আৰু মৌত 144 ধাৰা জাৰি কৰি মোতায়েন কৰা হৈছে বৃহৎ সংখ্যক নিৰাপত্তাৰক্ষীৰ দল। এটা কুখ্যাত গেংষ্টাৰ মুখতাৰ আনচাৰী, গেংষ্টাৰৰ পৰা নেতা হোৱা মুখতাৰ আনচাৰীৰ মৃত্যু এতিয়া ৰহস্যৰ মাজত। বান্দা হস্পিতালে হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু হোৱা বুলি
প্ৰকাশ কৰিছিল কিন্তু এই বাতৰি নচ্ছাত কৰিছে মুখতাৰ আনসারীৰ পৰিয়ালে পুত্ৰৰ দাবী স্লো পয়জনেৰে হত্যা কৰা হৈছে পিতৃক এতি আদালতৰ দৰস্থ হৈছে ন্যায় বিচাৰি আৰু জাক লৈ এতিয়া সমগ্র অঞ্চলটোতে আতংক তথা উত্তেজনা বিৰাজ কৰা পৰিলক্ষিত হৈছে যিকোনো পৰিস্থিতিৰ হতে মোকাবিলা কৰিব পৰাকৈ বৰ্তমান কটকটীয়া নিৰাপত্তা বেষ্টনি গঢ়ি তোলা হৈছে বৃহৎ সংখ্যক নিৰাপত্তাৰক্ষী মোতায়েন কৰা হৈছে 144 ধাৰা জাৰি কৰা হৈছে কেইবাটাও স্থানত और अपने ये घर का खुद का खानदान का अपना ये कब्रिस्तान है। अच्छा, इनके खानदान हाँ जी जी, इनके पिताजी भी इसमें हैं, इनकी अम्मा भी यहीं है, सब लोग यहीं हैं। तो इनका भी यहीं पे जी, इनका भी यहीं तैयारी यहीं पे किया जा रहा है। कब्रिस्तान अभी मतलब खनने की तैयारी हो रही है, जितना देर लगे समय जितना देर में बॉडी वहाँ से रिलीज हो। जी जी, নির্বাচনী প্ৰচাৰৰ বাবে অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। 6 এপ্ৰিলত অসমলৈ আহিব অমিত শ্বাহ, লখিমপুৰ আৰু হোজাইত নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব অমিত শ্বাহে। নলবাৰী আৰু কোকৰাঝাৰত নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে। ৰাজ্যিক বিজেপিৰ বশিষ্ঠৰ মুখ্য কাৰ্যালয়ত মুখ্যমন্ত্ৰীৰ উপস্থিতিত প্ৰধানমন্ত্ৰী আৰু অমিত শ্বাহৰ নিৰ্বাচনী প্ৰচাৰ সন্দৰ্ভত ৰণনীতি প্ৰস্তুত কৰা হৈছে। আনহাতে মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰৰ সূচীও প্ৰস্তুত কৰা হৈছে এই বৈঠকত। 31 মাৰ্চৰ পৰা 14 এপ্ৰিল প্ৰচাৰ অভিযান চলাব মুখ্যমন্ত্ৰী। 30 মাৰ্চত বিজেপিৰ সকলো পৰ্যায়ৰ প্ৰভাৰীৰে হ'ব বৈঠক। প্ৰথম পৰ্যায়ত 34খন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। 19 এপ্ৰিল প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ। 19 এপ্ৰিলৰ 5টা সমষ্টিত ভোটগ্ৰহণৰ বাবে এতিয়া জোৰদাৰ প্ৰচাৰ অভিযানত নামি পৰিছে বিজেপি। প্ৰচাৰ সূচী প্ৰস্তুত কৰা হৈছে। ষ্টাৰ কেম্পেইনাৰৰ আগমন ঘটিব, জোৰদাৰ গতিত প্ৰচাৰ অভিযান চলাব। প্ৰচাৰ অভিযানেৰে চমক দেখুৱাব বিজেপিয়ে। হেলিকপ্টাৰ উৰিব অসমৰ আকাশত এতিয়া সঘনাই। ঠায়ে ঠায়ে মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰচাৰ অভিযান চলাব। 6 এপ্ৰিলত অমিত শ্বাহ আহিব, লখিমপুৰ আৰু হোজাইত নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। প্ৰধানমন্ত্ৰী মোদী আহিব, নলবাৰী আৰু কোকৰাঝাৰত প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে। আৰু সমান্তৰালকৈ মুখ্যমন্ত্ৰী নিৰ্বাচনী প্ৰচাৰৰ সূচীও প্ৰস্তুত কৰা হৈছে। আমি ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক কাৰ্যালয়ত বৰ্তমানলৈকে নিৰ্বাচন সম্পৰ্কত হোৱা অগ্ৰগতিৰ সমীক্ষা ললোঁ। বিশেষকৈ অহা 6 তাৰিখে ভাৰতবৰ্ষৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া অসমলৈ আহিব, 5 তাৰিখে নিশা তেখেত ডিব্ৰুগড়ত থাকিব, 6 তাৰিখে ৰাতিপুৱা অৰুণাচল প্ৰদেশত সভা সমাপ্ত কৰি উত্তৰ লখিমপুৰ আৰু হোজাইত 2খন ৰাজহুৱা সভাক ভাৰতৰ গৃহমন্ত্ৰী ডাঙৰীয়াই সম্বোধন কৰিব। অহাকালি 2খন সভাৰ প্ৰস্তুতিৰ বিষয়ে বুজ ল'বলৈ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়া লখিমপুৰ আৰু হোজাইলৈ যাব। আজি আমি সভা 2খনৰ ৰূপৰেখা প্ৰস্তুত কৰোঁ। তাৰ উপৰিও অহা 15 তাৰিখলৈকে মোৰ বিস্তৃত কেম্পেইন শ্বিডিউল আৰু ৰাজ্যিক সভাপতিৰ বিস্তৃত কেম্পেইন শ্বিডিউলো আজি আমি প্ৰস্তুত কৰোঁ। আমি আগতীয়াকৈ আমাৰ কেম্পেইন শ্বিডিউল অহাকালি আমি ঘোষণা কৰিম, যাতে সকলোৱে প্ৰস্তুতি আগতীয়া প্ৰস্তুতি ল'ব পাৰে। তাৰোপৰি নিৰ্বাচনৰ সময়ত যি হোৰ্ডিং আদি আমি ব্যৱহাৰ কৰিম তাৰ ডিজাইনসমূহো আজি আমি চূড়ান্ত কৰোঁ, আজিৰ সভাত চূড়ান্ত হয়। অহাকালি নিৰ্বাচনী সমিতিৰ পৰিচালনা সমিতিৰ বিভিন্ন কমিটিসমূহৰ লগত মই আৰু এখন বৈঠকত মিলিত হ'ম আৰু 30 তাৰিখেও বিভিন্ন বিধানসভা সমষ্টিত প্ৰভাৰীৰ দায়িত্বত কাম কৰি থকা প্ৰভাৰীসকলৰ লগত আন এখন বৈঠকত অংশ ল'ম। 31 তাৰিখৰ পৰা মই মোৰ প্ৰচাৰ আৰম্ভ কৰিম আৰু ই 15 তাৰিখলৈকে 14 তাৰিখলৈকে নিৰন্তৰভাৱে চলিব। আৰু এতিয়ালৈকে আমাৰ চাৰিওফালৰ পৰা আমাৰ প্ৰচাৰ অভিযান সুন্দৰভাৱে আগবাঢ়িছে। প্ৰতিটো দিনাই বহু ব্যক্তিয়ে কংগ্ৰেছ দল এৰি বিজেপিত যোগদান কৰিছে। অহাকালিও বহুকেইজন ব্যক্তিয়ে
অহা 31 তারিখে বহু কেজন ব্যক্তিয়ে কংগ্রেস দল ত্যাগ করে বিজেপিত যোগদান করিব। আর মই ভাবু যে অহা লোক এই লোকসভা নির্বাচনত শেষ দিনটো পর্যন্ত বিরোধী পক্ষর বহু ব্যক্তিয়ে ভারতীয় জনতা পার্টিত যোগদান করিব, নরেন্দ্র মোদী ডাঙরিয়ার হাত শক্তিশালী করিব। মোদী ডাঙরিয়াক আমি দুখন সভার কারণে নিমন্ত্রণ করেছো, কিন্তু তেখেতর শিডিউল এতিয়ালেকে আমি পোৱা নাই, আর যেতিয়াই যেনেকে পাম আমি আপনালোকক জনাই দিম। আমি এখন তো নলবাৰীত চূড়ান্ত করে রাখিছো, এখন কোকরাঝারের কারণে আমি মাতিম, যদি প্রথম পর্যায়ত আহে তেতিয়া বেলেগ কথা হব, কিন্তু আমি ধরে লৈছো তেওঁ দ্বিতীয় আর তৃতীয় পর্যায়ের বাবে আহিব, সেখানে নলবাৰী আর কোকরাঝারক শর্টলিস্ট করে আমি থৈ দিছো। যদি অকল এখনের কারণে আহে নলবাৰী, দুখনের কারণে আহে যদি কোকরাঝার। সম্মানিত গণমঞ্চর সিএমপিকের সন্মানের বিষয়ববীয় সকল, তেখেত যে সিস্টার অর্গানাইজেশন আছে, মহিলা শক্তি, কৃষক শক্তি বা অন্যান্য যেখানে বিষয়ববীয়া সকল, আমি সৌহার্দ্যপূর্ণ আলাপ আলোচনা মিলিত হলো। প্রতিটি বিধানসভা লোকসভাত গণশক্তি আমার একেলগে সমাহিত হয়ে কাম করে আছে। আজিও ভারতীয় জনতা পার্টির রাজ্যিক কার্যালয়ত তেখেত বিষয়ববীয় সকল মুরব্বী সকল আহি আমি আলোচনা করলো, আর আগন্তুক লোকসভার নির্বাচনের কারণে সম্পূর্ণরূপে তেখেত প্রস্তুত হয়েছে আমার সহযোগিতা আগবার নিমিত্তে। প্রথম পর্যায়ের পাঁচটাক লোকসভা নির্বাচন, বিশেষ ডিব্রুগড়, যোরহাট, কাজিরঙা, লক্ষিমপুর আর শোণিতপুর, আটাইকেইখন বিশাল ব্যবধানত পাঁচটা প্রার্থী, পাঁচজনক প্রার্থী ভারতীয় জনতা পার্টি মনোনীত, আর আমার এলায়েন্স পার্টি মিত্র শক্তি আর বিজেপি বৃহৎ ব্যবধানত পাঁচখন আসন দখল করবলে সক্ষম। ধুবুরীত আজমলক নহয় রকিবুলক জিকাবলে চেষ্টা করিম, রকিবুল ধুবুরীলৈ গলে কাজিরঙার জন্তুকেইটা সুরক্ষিত হব। এনেদরে রকিবুল হুসেনক পুনর্বার উভতি ধরিলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। উল্লেখযোগ্য যে এক সংবাদমেলত মুখ্যমন্ত্রীক সকিয়নি দিছিল রকিবুল হুসেনে, তার পাছতে রকিবুলর সকিয়নির প্রত্যুত্তর দিলে মুখ্যমন্ত্রী। মোক লাজ দিব নালাগে, গড় হত্যার যদি আর তথ্য বিচারে আর মই কি কম, আর গড় কেটার মৃতদেহ কেটাই তো তার প্রমাণ, আর কি লাগে, কিছু বস্তুটো তথ্য নালাগে। আর মূর বিপক্ষে যি আছে, মূর তো খোলা কিতাব, কিমান পেপার, টিভি, মিডিয়ায় আজিলেকে মোক এড়িছে নাকি অপারেশন করব, গতি আরো এবার সার্জারি হয়ে যাওক, মূর কি আপত্তি আছে, মোক কোনটো মিডিয়ায় সার্জারি করা নাই আজিলেকে, গতি আরো এবার সার্জারি করলে মূর কোনো আপত্তি নাই, কিন্তু গড় কেটার মৃতদেহ কেটাক মই এটা মরা গড় কেটাক নাই মরা বলে কেন কম, সেটা তো মই পাপ করব নোৱাৰো নহয়। বদরুদ্দিন আজমলক কিয় জিকাব লাগে, জিকাব যদি চেষ্টা করো তো রকিবুল হুসেনকে জিকাব চেষ্টা করি, যদি জিকাব চেষ্টা করো, কারণ দিল্লিত থাকিলে জন্তু জীব জানোয়ারবিলা সুরক্ষিত হয়ে থাকিব নহয় নয়, গতি কিবাটাতো করব অসমৰ কারণে, রকিবুল হুসেনক যদি পাঁচ বছৰৰ কারণে আমি দিল্লিত পঠাই দিও, মই বহুত পুলিশ উদ্ধ করে লব পাৰিম কাজিরঙারপা, সেকারণে মই তো আল্লাহ ঈশ্বরক খাটিছো যে রকিবুল হুসেন জিকি যাও। মুখ্যমন্ত্রীর বিরুদ্ধে রকিবুল হুসেনের বিস্ফোরণ, মুখ্যমন্ত্রীর আসল কথা কলে নির্বাচনত তেওঁৰ অসুবিধা হব বলে বিস্ফোরক মন্তব্য করে রকিবুল হুসেনে। গুৱাহাটীত তেওঁৰ ফাইল আছে, কোনে কাক কি চিঠি দিছিল সময় হলে জনাম বলে কলে সংবাদমেল যোগে। লগতে গড় সন্দর্ভত তেওঁ কয় গড়ৰ প্রসঙ্গ প্রথম স্তৰত চলিছে, নির্বাচনের দিন চমু চাপিলে দ্বিতীয় তৃতীয় স্তর পাবগৈ। মুখ্যমন্ত্রী আপনার শুভেচ্ছা দিছে, শুভেচ্ছা দিয়ার লগে লগে কইছে দিল্লিলৈ তেখেত যাক, দিল্লিলৈ গলে কথা বতরা বিলাক কাজিরঙা ফার্স্ট ফার্স্ট পেজ চলিছে, সেকেন্ড পেজ চলিব, থার্ড পেজত চাব যে বদরুদ্দিন আজমল ডাঙরে জিকাব কারণে তো জি করব লাগে, মই তো জি করব লাগে তাকে করব, জি করব লাগে তাকে করব। লোকসভা নির্বাচনের দুজন প্রার্থীর মনোনয়ন বাতিল করা হয়েছে, কাজিরঙা আর শোণিতপুর সমষ্টির দুজনের মনোনয়ন বাতিল হয়েছে। কাজিরঙাত আর পি আই দলের ফাইজেল আহমেদের মনোনয়ন বাতিল,
আর শোণিতপুর নির্দলীয় প্রার্থী মহেন্দ্র উরাঙর মনোনয়ন বাতিল। কাজিরঙার বৈধ প্রার্থী হয়েছে 11 জন, শোণিতপুর বৈধ প্রার্থী 8 জন, লখিমপুর লোকসভা সমষ্টিত বৈধ প্রার্থী 9 জন, ডিব্রুগড় লোকসভা সমষ্টিত বৈধ প্রার্থী 3 জন, যোরহাট লোকসভা সমষ্টিত বৈধ প্রার্থীর সংখ্যা 5 জন। অহা 19 এপ্রিলত প্রথম পর্যায়ের এই 5টা সমষ্টির ভোটগ্রহণ অনুষ্ঠিত হব। লাইভ আওয়ারত খবরধারা অব্যাহত রাখিম, সময় হয়েছে একটা বাণিজ্যিক বিরতির। যদি কেবা ওলোটাই ঘুরাই দিবলে সুযোগ পাই কোন কাম নকরিব বা কোন কামর কারণে আপনার 1 টাকা কামর পর আঁতরি থাকবে? মুঠর উপর রাইজে ভাল পাওয়া কাম করে আসু করে যা, বেলেগ কথা না। পরাগমণি আদিত্যর মুখামুখি আজি সন্ধ্যা 7:50 মিনিটত।